আজি পবিত্র বৰদিন। প্ৰভু যীশুৰ বন্দনাৰে মুখৰ সমগ্ৰ বিশ্ব আজি দিনটোত ইজনে সিজনক শুভেচ্ছা জনাই মেৰী খ্ৰীষ্টমাছ বুলি। পিছে আপুনি জানেনে হেপী শব্দটোৰ পৰিৱৰ্তে কিয় মেৰী শব্দৰ ব্যৱহাৰ কৰা হয়? প্ৰথমে জানো আহক মেৰী শব্দৰ অৰ্থ। এই মেৰী শব্দটো আহিছে মৰিয়ম শব্দৰ পৰা। ইয়াৰ অৰ্থ হ'ল আনন্দ আৰু সুখ। ষোড়শ শতিকাত মেৰী শব্দটোৰ ব্যৱহাৰ কৰা হৈছিল। সেই সময়ত ইংৰাজী ভাষা প্ৰাথমিক অৱস্থাতেই আছিল। ১৮ আৰু ১৯ শতিকাত এই মেৰী শব্দটো অধিক জনপ্ৰিয় হৈ পৰিছিল। বিখ্যাত লেখক চাৰ্লছ ডিকেন্সে মেৰী শব্দটো অধিক জনপ্ৰিয় কৰিছিল। তেওঁৰ এই খ্ৰীষ্টমাছ কেৰল নামৰ গ্ৰন্থখনত মেৰী শব্দটো বহুলভাৱে ব্যৱহাৰ কৰা হৈছিল। ইয়াৰ পাছৰে পৰা হেপীৰ পৰিৱৰ্তে মেৰিয়ন খ্ৰীষ্টমাছ শব্দটোৰ প্ৰচলিত হ'ল আৰু পাছলৈ ইজনে আনজনক শুভেচ্ছা জনালে মেৰী খ্ৰীষ্টমাছ বুলি। অৱশ্যে ষোড়শ শতিকাৰ পূৰ্বে মানুহে ইজনে আনজনক হেপী খ্ৰীষ্টমাছ বুলিয়েই শুভেচ্ছা জনাইছিল। কিন্তু এতিয়া সকলোৱে জাৰ্মানিক শব্দ মেৰীয়ে ব্যৱহাৰ কৰে। নিউজ ডেস্ক রিপোর্ট প্রাগ নিউজ ডিজিটেল। আৰু আজি যিহেতু পবিত্ৰ বৰদিন সমগ্ৰ বিশ্বতেই আজি বৰদিনক লৈ পাৰ ভঙা উচা, কিয়নো কোভিডৰ পাছত প্ৰথমবাৰলৈ এনেদৰে মুকলিমূৰীয়াকৈ সমগ্ৰ বিশ্ববাসীয়ে বৰদিন উদযাপন কৰিব পাৰিছে। এজনে আনজনক বৰদিনৰ আজি শুভেচ্ছা জনাইছে আৰু প্ৰাগ নিউজৰ তৰফৰ পৰাও আপোনালোক আটাইলৈ মেৰী খ্ৰীষ্টমাছ। ইয়াৰ লগে লগে প্ৰাগ লাইফষ্টাইলৰ পৰা মই ৰিম্পীয়ে বিদায় লৈছোঁ। আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।